ওলাইছিলে ক'ত ওলাইছিলে? 13 নম্বৰ বাগান। মানুহ কিবা কৰিছিল নেকি? মানুহক একো কৰা নাই। মানুহে পলাইছিল না? কুকুৰ এটা আহিছিলে, সেই কুকুৰটো মানে খেদি আহিছিলে। খেদি অহাৰ পিছতে আমি মানে চালোঁ পিছফালে জঁপিয়াই আহিলে কুকুৰটোৰ কাৰণে, আমি চব পলাইছোঁ চব মানুহ। অনিল অনিল বুলি মানুহ এটা, পানী পানী খুৱায় বাগানৰ মানুহ। অঁ ঘূৰিয়ে আছে। ওলাইছিলে 13 নম্বৰ বাগান। মানুহে কিবা কৰিছিল নেকি? মানুহক একো কৰা নাই। মানুহে পলাইছিল না? কুকুৰ এটা আহিছিলে, সেই কুকুৰটো মানে খেদি আহিছিলে। খেদি অহাৰ পিছতে আমি মানে চালোঁ পিছফালে জঁপিয়াই আহিলে কুকুৰটোৰ কাৰণে, আমি চব পলাইছোঁ চব মানুহ। অনিল অনিল বুলি মানুহ এটা, পানী পানী খুৱায় বাগানৰ মানুহ। অঁ ঘূৰিয়ে আছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।